এতিয়া আমি প্ৰথমতে বুজিব লাগিব যে পেনশন সেৱা কেন্দ্ৰ কি কাৰিকৰী লোক থাকিব তেওঁলোকৰ লগত ইন্টাৰনেট থাকিব তেওঁলোকৰ লগত কম্পিউটাৰ থাকিব তেওঁলোকৰ লগত স্কেনাৰ থাকিব আৰু তেওঁলোকৰ লগত কি থাকিব এটা শক্তিশালী অস্ত্ৰ থাকিব যাক আমি কৃতজ্ঞতা সফটৱেৰ বুলি কওঁ যি মুহূৰ্তত এজন চৰকাৰী কৰ্মচাৰীয়ে পেনশ্যন পাব সময় হ'ব সেই সময়তে আমি আমাৰ শিক্ষক কৰ্মচাৰীসকলক বা আমাৰ গোটেই সাজু কৰি তুলিব খুজিছোঁ অৰ্থাৎ আমাৰ বিভাগীয় মুৰব্বীসকলক আমি এই কথা কৈছোঁ যে আপোনালোকৰ তলত যিমান চৰকাৰী কৰ্মচাৰীয়ে কাম কৰে তেওঁলোকে পেনশ্যন পোৱাৰ এবছৰ থকাৰ পৰাই তেওঁলোকৰ লগত আপোনালোকে যোগাযোগ কৰিব আৰু তেওঁলোকক পেনশ্যন সেৱা কেন্দ্ৰলৈ পঠিয়াই দিব পেনশ্যন সেৱা কেন্দ্ৰ ক'ত হ'ব জিলাসমূহত থাকিব তাত আমি চাৰ্ভিচ বুক স্কেনিং কৰিম আৰু চাৰ্ভিচ বুকখন স্কেনিং কৰি আমি ইয়াৰ পৰাই আমাৰ ছফ্টৱেৰেদি আমি পেনশ্যন সঞ্চালকালয়লৈকে পঠিয়াই দিম অৰ্থাৎ আমি দিছপুৰ যাব নালাগে আমি ওদালগুৰিত আছোঁ ধুবুৰীত আছোঁ মাত্ৰ পেনশ্যন সেৱা কেন্দ্ৰত আমাৰ চাৰ্ভিচ বুক স্কেনিং কৰিব লাগিব আপলোড কৰিব লাগিব আৰু পেনশ্যন পাবৰ কাৰণে যিকেইখন নথিৰ প্ৰয়োজন সেইকেইখন আমি পেনশ্যন সেৱা কেন্দ্ৰলৈকে লৈ আহিব লাগিব এতিয়া শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে আনকি যদি ডেপুটি কমিশ্যনাৰ এজনেও পেনশ্যন পাবলগীয়া হয় গেজেটেড অফিচাৰ এজনেও পেনশ্যন পাবলগীয়া হয় আমাৰ ইয়াত দুটা উইণ্ড' আছে এটা একাউণ্টেণ্ট জেনেৰেলৰ লগত কানেক্ট কৰা হৈছে এটা ডাইৰেক্টৰ পেনশ্যনৰ লগত কানেক্ট কৰা হৈছে অৰ্থাৎ পঞ্চায়ত ডিপাৰ্টমেণ্ট য'ত পঞ্চায়তৰ আমি ছেক্ৰেটৰীবিলাকৰ কথা কওঁ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ কথা কওঁ এইসকলক ডাইৰেক্টৰ পেনশ্যনলৈকে কৃতজ্ঞতা পৰ্টেলৰ জৰিয়তে কাগজ গুচি যাব ডাইৰেক্টৰ পেনশ্যন অফিচত আমি আৰু এটা ছফ্টৱেৰ কৰিছোঁ এমট্ৰনে আমাক কৰি দিছিলে আজিৰ পৰা তিনি বছৰ আগতে যে যিটো ছফ্টৱেৰৰ জৰিয়তে আমি অত্যন্ত স্পীডত কম্পিউটাৰৰ জৰিয়তে আমি পেনশ্যনখিনি হিচাপ নিকাচ কৰিব পাৰোঁ আৰু যেতিয়া পেনশ্যনটো ডাইৰেক্টৰে এপ্ৰুভ কৰিব সেই পি পি অ'খন আকৌ পেনশ্যন সেৱা কেন্দ্ৰলৈকে উভতি আহিব আৰু আপোনালোকে পি পি অ'খন আনিবৰ কাৰণেও ক'তো যাব নালাগে সেই পি পি অ'খনো পেনশ্যন সেৱা কেন্দ্ৰত থাকিব আৰু আপোনালোকে এই পেনশ্যন সেৱা কেন্দ্ৰৰ পৰা নিজৰ পি পি অ'খন ল'ব পাৰিব মাজে মাজে আপোনালোকৰ ওচৰত যিসকলে পেনশ্যন পাব তেওঁলোকে নথিপত্ৰ দিয়াৰ দিনাখনেই এটা মেছেজ পাব পি পি অ'খন ইছ্যু হোৱা দিনাখনো এটা মেছেজ পাব গতিকে আমি অফিচৰ চিন্তা আমি বহুত বেছি কৰিব নালাগে পেনশ্যন আমি নিজাকৈ পাই থাকিম কৃতজ্ঞতা পৰ্টেল নতুন নহয় আজি কিছু বছৰ আগৰ পৰাই আমি তাক আৰম্ভ কৰিছিলোঁ কিন্তু সি জনপ্ৰিয় হোৱা নাছিল আমি মেনুৱেলিয়ে বহুত কাগজ পঠাই আছিলোঁ এতিয়া পেনশ্যন সেৱা কেন্দ্ৰ স্থাপন হোৱাৰ পিছত আমি সকলোকে কৈছোঁ যে আপোনালোকে আৰু মেনুৱেলি একো কাগজ নপঠাব কাৰণ মেনুৱেলি কাগজ পঠোৱাৰ ব্যৱস্থাটো লাহে লাহে আমি অসম চৰকাৰত নোহোৱা কৰি আহি আছোঁ আৰু অহা 2 অক্টোবৰৰ পৰা আমাৰ অসম সচিবালয়খনো কমপ্লিটলি পেপাৰলেছ হৈ যাব আমি মানুহৰ পৰা আবেদন নলওঁ আমি কম আবেদনখনো আপোনালোকে স্কেনিং কৰি পঠাই দিয়ক অৰ্থাৎ আমাৰ ছেক্ৰেটৰিয়েটখন আমি পেপাৰলেছ কৰিব খুজিছোঁ যেতিয়া স্কেনিং কৰি এপ্লিকেশ্যন এখন আমি পৰ্টেলত পঠাই দিওঁ তেতিয়া কোনো অফিচাৰে ক'ব নোৱাৰে যে আপোনাৰ কাগজখন হেৰাই গ'ল বুলি অৰ্থাৎ সেইখন কাগজ চিৰজীৱনৰ কাৰণে কম্পিউটাৰত সোমাই গ'ল এতিয়া এই পেনশ্যন যোৱাৰ লগে লগে যোৱাকালিও মই এ জিৰ লগত কথা পাতিছোঁ এ জি অফিচতো গেজেটেড অফিচাৰ পি ডাব্লিউ ডি ইৰিগেশ্যন ফ্লাড কণ্ট্ৰল
শিক্ষা বিভাগৰ কাৰ্যালয় যদিও এই পেনশন সেৱা কেন্দ্ৰটো হৈছে এইটো এটো মিন নকৰে যে অকল শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াক ব্যৱহাৰ কৰিব আপোনালোকে জানে যে কলেজৰ শিক্ষকৰ পেনশন এজিয়ে দিয়ে ডাইৰেক্টৰ পেনশনে নিদিয়ে এতিয়া কলেজ শিক্ষক এজনেও আহি নিজৰ ডকুমেণ্টখিনি পেনশন সেৱা কেন্দ্ৰত দিব পাৰিব আৰু এই ডকুমেণ্ট ডাইৰেক্টলি এজি অফিচত যাব আপোনালোকে যদি আৰু অলপ দেৰি ভাবে আগতে পেনশনৰ কলেজৰ ডকুমেণ্টবোৰ ক'ত গৈছিল কলেজৰ পৰা ডি পি আই অফিচত গৈছিল দুই বছৰ তিনি বছৰ ডি পি আই অফিচত কাগজ পৰি থাকে এতিয়া এই পৰ্টেলৰ জৰিয়তে আমি ডি পি আই অফিচৰ হেঙাৰটো ক্ৰছ কৰি গ'লো তাৰমানে আমি ডি পি আইত যাব নালাগে ডাইৰেক্টলি আমি ডাইৰেক্টৰ একাউণ্টেণ্ট জেনেৰেলৰ তাত যাম আৰু শিক্ষক শিক্ষয়িত্ৰীসকলেও আগত কাহিলী পৰা যাব লাগিছিল এতিয়া কাহিলী পৰা যাব নালাগে এই পৰ্টেলত দিয়াৰ লগে লগে ডাইৰেক্টলি ই পেঞ্চন অফিচত যাব তাৰমানে দুডাল ডাঙৰ হেঙাৰ ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন এইটো নোহোৱা হ'ল তেনেকৈ চৰকাৰী অফিচাৰৰ ক্ষেত্ৰতো আগতে বিভাগীয় মুৰব্বী তাত পেঞ্চন কাগজ গৈছিল এতিয়া আৰু বিভাগীয় মুৰব্বী তাত যাব নালাগে কৃতজ্ঞতা পৰ্টেলত স্কেন কৰি দিয়াৰ লগে লগে এই কাগজ ডাইৰেক্টলি এজি তাত যাব ডাইৰেক্টৰ আৰু সচিবালয়ৰ ভূমিকা এই ক্ষেত্ৰত এতিয়া নোহোৱা হৈ গ'ল ডাইৰেক্টলি ডিষ্ট্ৰিক্টৰ পৰা এজি বা ডিষ্ট্ৰিক্টৰ পৰা পেঞ্চন অফিচ এজি অফিচতো নিজৰ ছফ্টৱেৰ আছে তাতো তেওঁলোকে কুইকলি পেঞ্চন কাউণ্ট কৰিব মই মাজে মাজে মানুহ লগ পাওঁ যে দাদা মোৰ পেঞ্চনৰ কাম এজি অফিচত পৰি আছে এতিয়া আপোনালোকে তাগিদা দিব যাব নালাগে কাৰণ তেওঁলোকৰ ডেচবৰ্ডত ওলাই থাকিব যে কিমান কাম পেণ্ডিং হৈ আছে তেওঁলোকৰ মুৰব্বীসকলে দেখা পাব আমি দেখা পাম যে আপোনালোকৰ হাতত ইমান কিয় পেণ্ডিং হৈ আছে এতিয়া কৃতজ্ঞতা পেঞ্চনটো এই পৰ্টেলটো মুখ্যমন্ত্ৰী ডেস্কবৰ্ডৰ লগত ই সংলগ্ন হৈ যাব হোৱাৰ লগে লগে মই প্ৰতিদিনে দেখা পাম যে 8000 পেঞ্চন কাগজ ডাইৰেক্টৰ অফিচত গৈছে 6000 অনুমোদিত হৈছে 2000 অনুমোদন হোৱা নাই গতিকে মোৰ অফিচৰ পৰা মিটিং আৰম্ভ হৈ যাব যে 2000 সোনকালে সোনকালে কৰি দিয়ক তাৰমানে ব্যক্তিগত সহায় নকৰাকৈ 2000ক সহায় কৰি দিলে সেই 2000ৰ ভিতৰতে আমি সোমাই আছো আগতে 2000জন মানুহে কাৰোবাৰ লাইন লগাই মুখ্যমন্ত্ৰী তাত কোনোবা মন্ত্ৰী তাত যাব লাগিছিল চহী কৰিব লাগিছিলে ক'ব লাগিছিলে ফোন কৰিব লাগিছিলে এতিয়া আমি কম্পিউটাৰত দেখা পাম আৰু ইমানটোলৈকে দেখা পাম যে কাগজখন কাৰ তাত জমা হৈ আছে কোনজন মানুহৰ তাত কাগজখন জমা হৈ আছে আমি অফিচাৰজনৰ নাম পৰ্যন্ত গম পাম গতিকে টেলিফোন কৰি ক'লে হ'ল যে অমুকৰ টেবুলত 20খন কাগজ জমা হৈ আছে ক্লিয়াৰ কৰিব দিয়ক অফিচাৰজনে নুসুধে যে মুখ্যমন্ত্ৰীয়ে কেনেকৈ গম পালে বাপৰে মোৰ টেবুলত পৰি আছে কেনেকৈ গম পালে আচলতে এতিয়া গম পোৱাটো কৃতজ্ঞতা পৰ্টেলৰ কাৰণে আমি নিজে নিজে গম পাই যাম যে কাৰ টেবুলত কিমান কাগজ পৰি আছে পেঞ্চনৰ ব্যৱস্থাটোক আজি আমি সম্পূৰ্ণ সহজ আৰু সৰলীকৃত কৰিছো আৰু অসমত 27টা আমি 35টালৈকে যাব লাগিব বৰ্তমান আমি 27টা সেৱা কেন্দ্ৰ খুলিছো মই পেঞ্চন বিভাগক অনুৰোধ কৰিম যাতে প্ৰত্যেকটো জিলাতে একোখন পেঞ্চন সেৱা কেন্দ্ৰ স্থাপন হয় লাহে লাহে আমাৰ যি ছাৰ্ভিচ চেণ্টাৰবিলাক আছে গাঁৱে ভূঞে তালৈকেও আমি কৃতজ্ঞতা পৰ্টেল দিব পাৰোঁ অৰ্থাৎ ডিষ্ট্ৰিক্টলৈকেও আহিব নালাগে ব্লকৰ পৰাই আমি আপলোড কৰিব পাৰিম কিন্তু তাৰ কাৰণে আমি কিছু নতুনকৈ অধিকাৰ বি অসকলক দিব লাগিব সেই বিষয়ে আমি নেক্সট পৰ্যায়ত চিন্তা কৰিম এই পেঞ্চন পৰ্টেলৰ এটা বহুত ডাঙৰ কথাটো হ'ল জীৱন প্ৰমাণ আপোনালোকে জানে যে যদি জীৱনত মানুহক পেঞ্চন পায় প্ৰত্যেক বছৰে মই যে জীয়াই আছো সেই প্ৰমাণটো বেংকৰ সন্মুখত থিয় হৈ গৈ দিব লাগে এতিয়া আপোনালোকে চিন্তা কৰক যে 90 বছৰৰ এজন বয়োজ্যেষ্ঠ জ্যেষ্ঠ নাগৰিকে বেংকৰ ওচৰলৈকে কেনেকৈ যাব গুৱাহাটীত কাম কৰা ল'ৰাটোক মাতিব লাগিব এদিন
গুটে এটা পরিকল্পনা করিব লাগিব যে মই আজি অমুক তারিখে গুৱাহাটীৰ বেংকত গৈ মই থিয় হৈ জীৱন প্ৰমাণটো দিম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দুটা কাম হাতত লৈছে, এটা হল 3000 টকাৰ এটা সৰু ডিভাইস আছে, সেইটো যদি আমি কিনি লওঁ তেতিয়ালে ঘৰতে কম্পিউটাৰৰ জৰিয়তে আমি জীৱন প্ৰমাণ দি দিব পাৰোঁ, বেংকত আৰু যাব নালাগে। কিন্তু সকলো মানুহে ডিভাইসটো নিকিনিব। এই পেনশন সেৱা কেন্দ্ৰত আৰু এটা কাম হৈছে যে বেংকত নোযোৱাকৈ আপোনালোকে জীৱন প্ৰমাণ চাৰ্টিফিকেট দিব পাৰে। এতিয়া মই বাইদেউগৰাকীক যিখন কাগজ হাতত তুলি দিলোঁ সেইখন হল জীৱন প্ৰমাণ কাগজখন দিলোঁ, কিন্তু কাগজখন দিয়াৰ দৰকাৰ নাছিলে, কাৰণ পেনশন সেৱা কেন্দ্ৰত থিয় হৈ ইয়াত স্কেনিং দিয়াৰ লগে লগে অলরেডি বেংকত গৈ জমা হৈ গল যে মানুহজন জিয়াই আছে, তাৰমানে নেক্সট ওয়ান ইয়াৰৰ কাৰণে জীৱন প্ৰমাণ হৈ গল। আকৌ এবছৰ হোৱাৰ পিছত তেওঁ আকৌ পেনশন সেৱা কেন্দ্ৰত আহিব, আৰু এবাৰ নিজৰ ফিংগাৰপ্ৰিন্ট দিব, আৰু এবছৰৰ কাৰণে জীৱন প্ৰমাণ হৈ গল। এতিয়া আপোনালোকে এই পেনশন সেৱা কেন্দ্ৰত আহি নিজৰ পেনশনো ল'ব পাৰিব আৰু জীৱন প্ৰমাণৰ কামো ইয়াতে কৰিব পাৰিব। আৰু এই জীৱন প্ৰমাণ অকল শিক্ষক বুলি নহয় সকলো কৰ্মচাৰীয়ে কৰিব পাৰিব। সেইবাবে মই আমাৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক, বিষয়াসকলক এই পেনশন সেৱা কেন্দ্ৰৰ সুন্দৰভাৱে ব্যৱহাৰ কৰিবলৈ মই অনুৰোধ কৰিছোঁ।